নমস্কাৰ ষ্টুডিঅত মই ময়ুৰী আৰু এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। নতুন সংসদ ভৱন নিৰ্মাণত গুৰুত্বপূৰ্ণ নিৰ্দেশনা প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে আৰু নতুন ভৱন নিৰ্মাণৰ ক্ষেত্ৰত বাধ্যবাধকতা আৰোপ কৰিছে ন্যায়ালয়ে। পূৰ্বৰ কোনো প্ৰতিষ্ঠান ধ্বংস কৰিব নোৱাৰিব বুলি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু নতুন সংসদ ভৱন নিৰ্মাণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ নিৰ্দেশনা ন্যায়ালয়ে আৰু নতুন ভৱন নিৰ্মাণৰ ক্ষেত্ৰত বাধ্যবাধকতা আৰোপ কৰিছে ন্যায়ালয়ে। পূৰ্বৰ কোনো প্ৰতিষ্ঠান ধ্বংস কৰিব নোৱাৰিব বুলি এক নিৰ্দেশনা প্ৰদান কৰিছে আৰু কোনো কাৰণতে কাটিব নোৱাৰিব সংসদ ভৱনৰ চৌহদৰ গছ। কেৱল আধাৰশিলা স্থাপনৰ বাবে অনুমতি উচ্চতম ন্যায়ালয় আৰু প্ৰায় 1000 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব নতুন সংসদ ভৱন। 10 ডিচেম্বৰত স্থাপন কৰা হ'ব নতুন সংসদ ভৱনৰ আধাৰশিলা। আৰু এই মুহূৰ্তৰহে খবৰ জনাই আছো, এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, সংসদ ভৱন নিৰ্মাণৰ ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ে গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে। 10 ডিচেম্বৰত স্থাপন কৰা হ'ব নতুন সংসদ ভৱনৰ আধাৰশিলা। আৰু নতুন সংসদ ভৱন নিৰ্মাণৰ ক্ষেত্ৰত বাধ্যবাধকতা ইতিমধ্যে আৰোপ কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। পূৰ্বৰ কোনো প্ৰতিষ্ঠান ধ্বংস কৰিব নোৱাৰিব, অৰ্থাৎ নতুন সংসদ ভৱন নিৰ্মাণ কৰিলে পূৰ্বৰ যিসমূহ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানসমূহ ধ্বংস কৰিব নোৱাৰিব বুলি এক গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। কোনো কাৰণতে কাটিব নোৱাৰিব সংসদ ভৱনৰ চৌহদৰ গছ, অৰ্থাৎ সংসদ ভৱনৰ চৌহদৰ যিসমূহ গছ আছে সেই গছসমূহ নতুন সংসদ ভৱন নিৰ্মাণ কৰিলে কাটিব নোৱাৰিব বুলি এক নিৰ্দেশনা প্ৰদান কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। কেৱল আধাৰশিলা স্থাপনৰ বাবে ইতিমধ্যে অনুমতি প্ৰদান কৰিছে ন্যায়ালয়ে আৰু প্ৰায় 1000 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব নতুন সংসদ ভৱন। 10 ডিচেম্বৰত স্থাপন কৰা হ'ব নতুন সংসদ ভৱনৰ আধাৰশিলা। আৰু সেই খবৰ আমি জনাই আছোঁ, নতুন সংসদ ভৱনৰ আধাৰশিলা 10 ডিচেম্বৰত স্থাপন কৰা হ'ব আৰু সংসদ ভৱনৰ চাৰিওকাষে যিসমূহ গছ আছে সেই গছসমূহ কাটিব নোৱাৰিব, কোনো প্ৰতিষ্ঠান ভাঙিব নোৱাৰিব বুলি এক ৰায় প্ৰদান কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। আৰু আধাৰশিলা স্থাপন কৰা হ'ব অতি শীঘ্ৰেই, নতুন সংসদ ভৱনৰ নিৰ্মাণৰ কাম অতি শীঘ্ৰেই আৰম্ভ হ'ব। পূৰ্বৰ কোনো প্ৰতিষ্ঠান ধ্বংস কৰিব নোৱাৰিব নতুন সংসদ ভৱন নিৰ্মাণৰ ক্ষেত্ৰত। আৰু এই সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। যিহেতু নতুন সংসদ ভৱন নিৰ্মাণ হ'ব, সংসদ ভৱন নিৰ্মাণৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে আৰু নতুন ভৱন নিৰ্মাণৰ ক্ষেত্ৰত বাধ্যবাধকতা ইতিমধ্যে আৰোপ কৰিছে। পূৰ্বৰ কোনো প্ৰতিষ্ঠান ধ্বংস কৰিব নোৱাৰিব বুলি মন্তব্য কৰিছে, কোনো সংসদ ভৱনৰ চাৰিওকাষে যিসমূহ গছ আছে সেই গছসমূহ কাটিব নোৱাৰিব। কেৱল আধাৰশিলা স্থাপনৰ বাবে উচ্চতম ন্যায়ালয়ে ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে আৰু 1000 কোটি টকা ইতিমধ্যে ব্যয় কৰা হ'ব নতুন সংসদ ভৱন নিৰ্মাণৰ ক্ষেত্ৰত আৰু 10 ডিচেম্বৰত স্থাপন কৰা হ'ব নতুন সংসদ ভৱনৰ আধাৰশিলা।